চাহৰ পাৰ্টি দেখিছে মাজে মাজে আমি চাহ খাওঁ গোটেইবিলাক সদায়নো কি মাংস এইবিলাক কণী গাখীৰ দিছে পাৰ্টি খাব মাজে মাজে আমি চাহৰ পাৰ্টি খাওঁ আজি চাহৰ পিকনিক আমি গোটেইকেইজনে খাই আছোঁ লগৰ বন্ধু মোৰ হৰ ডেকাদেউ আৰু উদিত আৰু এয়া আমাৰ ভূপেন মেধি এইবিলাক খাই আছোঁ এনেকেই আৰু জীৱন নহয় জানো ফ্ৰেণ্ডছ